মোটামুটি 2 ঘণ্টাই হল, পেচেন্টবিলাক এনেকুৱা হাহাকাৰ হৈছে, কোনোবা চিজাৰিং পেচেণ্ট আছে, কোনোবা নৰ্মেল আছে, নৰ্মেলখিনি বাৰু বাহিৰত ওলাই আছে, কিন্তু চিজাৰিং পেচেণ্টখিনি কি কৰিব, কি অৱস্থা হৈছে, বাচ্চাখিনিৰ কি অৱস্থা হৈছে, মেইন মেইন যিজন ইনচাৰ্জ হয় তেখেতক আমি 5 বাৰমান ফোন কৰিছোঁ, ফোনটো ৰিচিভ নকৰিল, নকৰি পেলাই পুলিচখিনি আছে, পুলিচখিনিক সুধিলোঁ যে কাক আমি জনাব লাগিব, সিহঁতে কয় এইটো নাম্বাৰ আছে, নাম্বাৰত ফোন কৰক, নাম্বাৰটোত ফোন কৰোঁ, মেইন ইনচাৰ্জৰ ফোন নকৰে, আমি কাৰ ওচৰত যাম, আজি 2 ঘণ্টা ধৰি লাইন গৈছে, আমি এনেকৈ বিচিয়ে আছোঁ দিয়ক, এই বাচ্চাবিলাকক লৈ ইমান হাহাকাৰ হৈ আছে, পেচেণ্টবিলাকৰো ইমান হাহাকাৰ, মানে ক'ত থাকিম ক'ত নাথাকিম তেনেকুৱা লাগি আছে, আৰু গৰম, আজি গৰম, ইমান অসহ্য গৰম,